হয় বৰ্তমান মই উপস্থিত আছোঁ ধীমা চালানবৰীত আৰু মই প্ৰথমে কিছু সামগ্ৰী কিছু দেখাই ল'ব চিন্তা কেন্দ্ৰৰ এই আপোনাৰ দেখিছে যি এটা আমি পুখুৰী পথ আছোঁ কিন্তু এইটো এক্সোৱেলি পুখুৰী নহয় ক'ব এটা এটা ৰাজপথ হয় এই ৰাজপথ হৈছে যি নেকি মৰিগাঁও জিলাৰ পৰা বৰ্ধান থানলৈ যি গুৰুজন পবিত্ৰ জন্মস্থান বৰ্তমান থানলৈ যাওঁ একমাত্ৰ পথটো হৈছে আৰু এই পথটোৰ যি দুৰৱস্থা এই দুৰৱস্থাক লৈ বৰ্তমান সময়ত ইয়াৰ স্থানীয় ৰাজ্যসকল লৰাইছে কিয়নো যিসকল বিল আছিল ৰৌ ৰৌমাৰী বিল হওক বা চালানবাৰী বিল হওক এই সকলো বিল বৰ্তমান সময়ত বেদখলকাৰী ক'বলৈ যাওঁ তেওঁলোকে পুখুৰী খান্দি সম্পূৰ্ণ ৰাস্তা বা পানী অহা পথ বন্ধ কৰি দিয়াৰ ফলত এই ৰাস্তাৰে পানী আহিবলৈ তাৰ ফলত বিছ পঁচিছখনকৈ গাঁও কিন্তু বৰ্তমান পানীৰ তলত আছে তাক লৈ আজি ৰাজখৰ ওলাইছে কিয়নো মই তেওঁলোকৰ ওচৰত পোনে পোনে যাম যিহেতু দেখা গৈছে আপোনালোকে এটা ৰাজপথৰ ওপৰত প্ৰতিবাদ কৰি আছে কিয় হয় আমি প্ৰতিবাদ কৰাৰ উদ্দেশ্যটো হ'ল কৃত্ৰিম বানপানী আৰু এই কৃত্ৰিম বানী দুহেজাৰ একৈছ চনৰ পৰা আমাৰ ইয়াত কৃত্ৰিম বানপানীৰ সৃষ্টি হয় আৰু দুহেজাৰ একৈছ চনৰ পৰা যিটো গুৰুজনাৰ জন্মস্থান বটদ্ৰৱালৈ যোৱাৰ যিটো মূল পথ এইটো পথ মানে সম্পূৰ্ণৰূপে কৃত্ৰিম বানৰ কবলত পৰে আৰু আমাৰ গোটেই এটা বৃহৎ এটা অঞ্চল গোটেই অঞ্চল এতিয়া কৃত্ৰিম বানৰ কবলত আছে দুটি দুই তিনি মাহ চাৰিমাহ এতিয়া কৃত্ৰিম বানৰ কবলত থাকে আৰু এই বিষয় লৈ আমি বহুবাৰ আমি প্ৰতিবাদ কৰিছোঁ আমি চাৰ্কুলত আমি লিখিতভাৱে আমি আবেদন দি জনাইছোঁ ৰাজহুৱা আমি আবেদন দিছোঁ তাৰ ভিত্তিত শুনানি হৈছে শুনানি হোৱাৰ পিছত

ইয়াৰ পানী নিষ্কাশনৰ কাৰণে বিজ্ঞানসন্মতভাৱে ইয়াৰ ড্ৰেইনৰ ব্যৱস্থা কৰিব লাগে আৰু ইয়াৰ চৰকাৰে যিয়ে যিকোনো পদক্ষেপৰ বিনিময়ত আমাৰ এই ড্ৰেইনৰ ব্যৱস্থা কৰি আৰু কীৰ্তিমানৰ কবলৰ পৰা আমাক ৰক্ষা কৰিব লাগে আৰু গুৰুজনাৰ জন্মস্থানকো ৰক্ষা কৰিব লাগে হয় মই আন এন ব্যক্তিশ্বললৈ যাম যিহেতু আপোনালোকে প্ৰতিবাদত নামিছে দেখা গৈছে ৰাজপথত পানী দুখনকৈ বিদ্যালয় বন্ধ হৈ আছে বৰ্তমান সময়ত আপোনালোক ওলাই আহিছে বিশ পঁচিছখনকৈ গাঁও পানীৰ কবলত আছে আৰু ইয়াৰ মূল কাৰণটো কি এই মূল কাৰণটো হ'ল আমাৰ চালনাবৰী বিল আৰু ৰৌমাৰী বিল আৰু বলুকেটা বিল এই তিনিটা বিলৰ সংযোগ বিচ্ছিন্ন হৈছে পানী যোৱাৰ ৰাস্তা বন্ধ বন্ধ হৈ আছে এটা বিলৰ পৰা আৰু এটা পাই বিললৈ পানী নিষ্কাশন হ'ব লাগিব সেই পানী যোৱা ৰাস্তাখিনি একদম সম্পূৰ্ণৰূপে বন্ধ মাজে মাজে দুই তিনি হাত বা দুই মিটাৰ জেগা খোলা আছে এইখিনি দি পেলাই পানী গৈ নিষ্কাশন নহয় আমাৰ এই বৃহত্তৰ প্ৰায় পাঁচ ছয়খন গাঁৱৰ পানী এইটো ৰাস্তা দি আহে এই চালনাবুৰি বিল হৈ ৰৌমাৰী বিলত যায় ৰৌমাৰী বিলৰ পৰা ভোলকা বিল হৈ পেলাই পশ্চিম ফালে পানীখিনি যায় কিন্তু এতিয়া আমাৰ ৰৌমাৰী বিলৰ আগতো ভাণ্ডা আছে ৰৌমাৰী বিলো বন্ধ হৈ আছে বেদখলকাৰীৰ কবলত আছে চালনাবুৰি বিলো অলপমান বেদখলকাৰীৰ কবলত আছে এই আহোমগাঁও আৰক্ষী চকীৰ লগত যিটো ব্ৰীজ আছে এই ব্ৰিজৰ আগফালে পিছফালে দুইফালে বন্ধ হৈ আছে হে কোনোবাই ক'ব পাৰে যে পাৰ্মিশ্যন লাগে আমি চাৰ্কল অফিচত কেচ দিয়াৰ পিছত চাৰ্কল অফিচেৰে দুই তিনিবাৰ মানুহ ফিচাৰী মালিকসকলক মাতি নি পেলাই আলোচনা কৰিছে আলোচনা কৰাৰ পিছত পিছফালেদি এ বেলেগ এটা কি অংকত গুচি যায় মানুহ মানুহ যায় পিছফালেদি এ ডি চিৰ কাষলৈ যায় যোৱাৰ পিছত আমি যিখিনি আবেদন চবেদন কৰি পেলাই আগুৱাইছোঁ সেইখিনিও পিছুৱাই যায় এইটো কি অংকত যায় সেইটো আমি গম নাপাওঁ হয় মই পুনৰবাৰ মই সেই পুখুৰীটো দেখাব বিচাৰিছোঁ এক্সোৱেল পুখুৰী নহয় যি ৰাজপথ মই ৰাজপথটো এনকে ভিতৰত পুনৰ দেখাব বিচাৰোঁ যি আপোনালোকে দেখিছে এই ৰাজপথটো এই ৰাজপথটো বটৰবাৰ থানলৈ যি যোৱা একমাত্ৰ মৰিগাঁজৰ যোৱা পথ বাৰতী আৰু বটৰবাৰ সংযোগী পথ সেই সংযোগ পথটো বৰ্তমান পানীৰ তলত আৰু সেই পানী তলৰ অকল এই পথটোৱে নহয় বিছ পঁচিছখনকৈ কিন্তু গাঁও পানীৰ তলত আছে আৰু মানুহে কষ্ট থাকিবলগীয়া হৈছে কাৰণ কিয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল স্কুললৈ যাব পৰা নাই বিদ্যালয়লৈ যাব পৰা নাই তেওঁলোকে বজাৰ বজাৰ সমাৰ কৰিবলৈ যাবলৈ কষ্ট হয় গাঁৱৰ গাঁৱৰ মহিলাসকল ওলাই যাবলৈ কষ্ট হয় আৰু তাৰ ফলত তেওঁলোক আজি এইদৰে ওলাই আহিবলগীয়া হৈছে কিয়নো তেওঁলোকে বছৰ বছৰ ধৰি তেওঁলোকে এনেদৰে কষ্টত ভুগিছে কিন্তু যিসময়ত চৰকাৰে ঘোষণা কৰিছে বিলসমূহ মুক্ত কৰিব লাগে যিবোৰ কালভাট আছে কালভাত খুলি দিব লাগে যাৰ ফলত বান বা বানমুক্ত হ'ব যি কৃত্ৰিম বানমুক্ত হ'ব কিন্তু তাৰপিছতো কিন্তু যি আমাৰ চক্ৰ বিষয়াই কিন্তু এই ৰাস্তাত এহা যাহ কৰে কিন্তু তেওঁ কিন্তু তেওঁ চকুত নপৰে আৰু যাৰ ফলত কিন্তু বিশ পঁচিছখনকৈ গাঁৱৰ লোক এনেদৰে কষ্টত ভৰিবলগীয়া হৈছে আৰু যাৰ ফলত তেওঁলোকে এনেদৰে ৰাস্তাত ওলাই আহি তেওঁলোকে কিন্তু প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে